নমস্কাৰ, মোৰ নাম অলক বসুমতাৰী হয়। মই 13 নম্বৰ চিৰাং সমষ্টি ভাৰতীয় জনতা পাৰ্টীৰ এজন প্ৰাৰ্থী হয়। আজি নমিনেশ্যন দিলোঁ। নহয়, বিজেপি পাৰ্টি আমাৰ দেশ কৰাৰ কাৰণে, সকলো BPL কেটেগৰীক আমি আগুৱাই লৈ যোৱাৰ কাৰণে এইটো এটা আমাৰ BJP পাৰ্টি হয়। BJP যি কৰিব উন্নয়নৰ কাৰণে কৰিব। BPF-এ প্ৰতিটো সভাত, প্ৰতিটো জেগাত কৈ আছে, হাগ্ৰাম মহিলাই কৈ আছে যে BJP-ৰ সৈতে মিত্ৰতা আছে। তাৰ বিপৰীতে আজি দেখিবলৈ পোৱা গৈছে BJP-ৰ আজি নমিনেশ্যন দাখিল। কি ক'ব আপুনি? নহয় নহয়, সৈতে মিত্ৰতা নাই নেকি আচলতে? তেনেকুৱা নহয়, মিত্ৰতা আছে আৰু সদায় থাকিব। আমি কৈছোঁ, পঞ্চায়ত ইলেকশ্যনত যোৱা যেনেকুৱা AJP, BJP আৰু BPF একেলগে এলায়েন্স আছিল, তথাপিও আপোনালোকে চাইছে BJP-ও আলাদা খেলিছে, BPF-ও আলাদা খেলিছে, AJP-ও আলাদা খেলিছে, খেলিব পাৰে এই ধৰণে। আমাৰ ইয়াতো BTD এৰিয়াতো আমি আলাদা আলাদা খেলিম, ষ্টেটত আছে, চেণ্ট্ৰেলত আছে এলায়েন্স। BTC-ৰ সৈতে মিত্ৰতা নাই নেকি? নাই নাই নাই, তেনেকুৱা কোনো আলোচনা নাই, থাকিব, কিন্তু আমি আলাদা আলাদা খেলিম। মই আপোনালোকক কৈছোঁ নহয়, পঞ্চায়ত লেভেলত যেনেকুৱা খেলিছিল 2019-ত, পঞ্চায়ত ইলেকশ্যনটো 18 হ'ব না, মই বুজি পোৱা নাই দাদা। ৰাইজৰ সমস্যা আমাৰ, মই আগতে কৈছোঁ, BJP সদায় আমাৰ BPL কেটেগৰীৰ মানুহবিলাক উঠাই লৈ ভাৰতবৰ্ষত, আমাৰ অসমক আৰু BTC অঞ্চলক উন্নয়ন কৰাৰ এটা পাৰ্টি হয়। নহয়, জিনিসটো এনেকুৱা ফেক্টৰ বুলি কোৱা নাযায়। আমি BJP পাৰ্টি কোনো প্ৰাৰ্থীক ফেক্টৰ বুলি নকয়, সহজ বুলি নলয়। আমি প্ৰত্যেকটা পাৰ্টিকে মজবুত বুলি ভাবোঁ। আমি তেনেকুৱা হিচাপতে আমি তুমুল প্ৰতিদ্বন্দ্বিতাৰে যুঁজি যাম। কিমান বাৰ জয়ী হ'ব বুলি ভাবে আপুনি? মোৰ এটা গাঁৱে ভূঁয়ে ভোট বুথ কমিটিবিলাক আলোচনা কৰি, যিটো মই 18,000 পাম। 18,000 ভোট পাব টোটাল